এইকেইদিন মই গুৱাহাটীত অনুপস্থিত আছিলোঁ। যোৱা নিশা মই গুৱাহাটী আহি পোৱাৰ পাছত আজি অসম অভিযান্ত্ৰিক মহাবিদ্যালয়ত আহি যি আমাৰ শোকাবহ দুৰ্ঘটনাত 7জনকৈ ছাত্ৰই প্ৰাণ হেৰুৱালে, কি পৰিস্থিতিত কি পৰিৱেশত তেওঁলোকে এনেধৰণে দুৰ্ঘটনাত পতিত হ'ব লগা হ'ল, এই বিষয়ে মহাবিদ্যালয়ৰ অধ্যক্ষৰ লগতে আমাৰ ইয়াৰ ছাত্ৰাবাস ছাত্ৰীনিবাসৰ যিসকল অধ্যক্ষ আছে, ৱাৰ্ডেন আছে, তেওঁলোকৰ লগত মই আলোচনা কৰিছোঁ। ইতিমধ্যে উচ্চ শিক্ষা বিভাগে গোটেই ঘটনাটোৰ এটা তদন্তৰ নিৰ্দেশ দিছে আৰু এই তদন্তৰ লগত যে মহা ইঞ্জিনিয়াৰিং কলেজ আমাৰ পলিটেকনিকসমূহৰ ছাত্ৰাবাস ছাত্ৰীনিবাসসমূহত কি ব্যৱস্থাপনা আছে সেইখিনি বাকী মহাবিদ্যালয়সকলৰ ক্ষেত্ৰতো অনুসন্ধান কৰাৰ কাৰণে এই কমিটিটোক চৰকাৰে দায়িত্ব দিছে। অৰ্থাৎ দ্য স্কোপ অফ এনকোৱাৰী উইল কভাৰ নট অনলি আসাম ইঞ্জিনিয়াৰিং কলেজ বাট আদাৰ ইঞ্জিনিয়াৰিং কলেজেছ অফ দি ষ্টেট এজ ৱেল এণ্ড উইদিন 15 days, director of technical education, he will have to submit a report, and I have asked him to submit one preliminary report on today itself, and accordingly jitu to durghatana hetu durghatana hoi goise gotike poroborti podokkhep homu ba byabosthapona ki koribo lagibo sarkar khub serious ami sokolu marmahoto mukhyamantri dangoria ei bikhoytulo otikhoy chintito aru marmahoto hoise 7জনকৈ ছাত্ৰ তাকো ফাইনেল ছেমিষ্টাৰৰ 6th semester এনেধৰণে দুৰ্ঘটনাত প্ৰাণ হেৰুওৱা ঘটনাটো আমি কোনেও সহজভাৱে ল'ব পৰা নাই। তদন্তৰ প্ৰতিবেদনৰ পাছত আমি ব্যৱস্থাখিনি আপোনালোকক জনাম। এনকোৱাৰীক এই গোটেইখিনি বস্তু চাবলৈ ডাইৰেক্টৰক দায়িত্ব দিয়া হৈছে। পুলিচে প্ৰশাসনে উচিত ব্যৱস্থা গ্ৰহণ কৰিব। সামগ্ৰিকভাৱে গোটেই ব্যৱস্থাপনাৰ এটা পুনৰীক্ষণ হ'ব। তাৰ ভিতৰত CCTVও থাকিব, অন্যান্য আৰু বহুখিনি কথা আছে, গোটেইখিনিৰ এটা পুনৰীক্ষণ হোৱাৰ পাছত আমি ব্যৱস্থাটো গ্ৰহণ কৰিম। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।